নমস্কাৰ মই অহিম কুমাৰ পৰা আপোনালোক সকলোকে স্বাগতম জনাইছো ইতিমধ্যে আমি নিউজ 18 ৰ পৰা ইজৰাইল আৰু হামাছৰ মাজত যুদ্ধ চলি আছে বা সেই যুদ্ধত কিমান ক্ষয়ক্ষতি হৈছে কেনেকুৱা ধৰণৰ পৰিবেশ সৃষ্টি হৈছে আমি সকলো জনাই আছো হেহতিয়াকে যিবিলাক যুদ্ধৰ খবৰ আহিছে যিবিলাক হেহতিয়া আপডেট চাইছে তাৰ পৰা এটা দেখা গৈছে যে ইজৰাইলে অধিক সক্ৰিয় হৈছে গাজাক আক্ৰমণ কৰিবৰ বাবে ইতিমধ্যে যি উত্তৰ গাজাত আচলতে বৃহৎ সংখ্যক হামাছ উগ্ৰপন্থী আত্মগোপন কৰি আছে বুলি সন্দেহ কৰা হৈছে বা তেনেকুৱা ধৰণৰ তথ্য ইজৰাইল সামৰিক বাহিনীয়ে লাভ কৰিছে সেই উত্তৰ অঞ্চলটোত আক্ৰমণ কৰিবৰ বাবে এতিয়া ইজৰাইলৰ সামৰিক বাহিনী ৰেডি হৈছে আমাৰ হাতত পৰা যিটো তথ্যমতে প্ৰায় 10,000 ইজৰাইলী সেনা ইজৰাইল ডিফেন্স ফৰ্চৰ সেনা সাজু হৈছে উত্তৰ গাজাত আক্ৰমণ কৰিবৰ বাবে এই মুহূৰ্তত সেই ধৰণৰ তথ্য আহিছে উত্তৰ গাজাত যিসকল লোক আছে যি 10 লক্ষাধিক লোক তাত আছে সেই লোকসকলক আঁতৰি যাবৰ বাবে বা তেওঁলোকক নিৰাপদ স্থানলৈ যাবলৈ বাবে বিশেষকৈ দক্ষিণ গাজালৈ যাবৰ বাবে যি নিৰ্দেশনা জাৰি কৰিছে সেই নিৰ্দেশনা এতিয়াও বাহাল আছে আৰু সেই লোকসকল আঁতৰি যোৱালৈ ইজৰাইলৰ সামৰিক বাহিনী ৰৈ আছে তাৰমানে ইতিমধ্যে বহুত কেইবালাখ লোক আঁতৰি গৈছে ঘৰ বাৰী এৰি আমি আগতেও দেখাইছোঁ যে বিভিন্ন গাড়ী তেওঁলোকে গাড়ীৰ ব্যৱস্থা কৰিছে প্ৰয়োজনীয় সামগ্ৰীখিনি লৈ তেওঁলোক পানৰ মমতা লৈ উত্তৰ গাজাৰ পৰা আঁতৰি গৈছে আৰু তাত দক্ষিণ গাজাত তেওঁলোকে আশ্ৰয় গ্ৰহণ কৰিছে বহুতে বাহিৰলৈ বেলেগ দেশলৈ যাবলৈ প্ৰচেষ্টা চলাইছে যদিও সেয়া সম্ভৱ হোৱা নাই এতিয়া স্বাভাৱিকতে সেই লোকসকল আঁতৰি যোৱাৰ পাছত ইজৰাইলৰ 10,000 সেনাবাহিনী সাজু হৈছে উত্তৰ গাজাত আক্ৰমণ কৰিবৰ বাবে যদিও এই উত্তৰ গাজা আক্ৰমণৰ বিষয়টো ওলাইছে তেওঁলোকে হয়তো আজিৰ ভিতৰত বা আৰু 24 ঘণ্টাৰ ভিতৰত হয়তো উত্তৰ গাজাত প্ৰৱেশ কৰি হামাছ উগ্ৰপন্থীসকল যিসকল তাত আশ্ৰয় গ্ৰহণ কৰি আছে যিসকলে তাৰ পৰা ইজৰাইলৰ আক্ৰমণ কৰিছিল বা ইজৰাইল আক্ৰমণৰ নতুন প্ৰচেষ্টা চলাই আছে নতুন অনসকল প্ৰস্তুত কৰি আছে সেই উত্তৰ গাজাত ইজৰাইল বাহিনী আক্ৰমণৰ বাবে সাজু হৈছে আৰু 10,000 সেনা সাজু কৰি ৰখা হৈছে ইফালে যিসকল লোক পলায়ন কৰিছে উত্তৰ গাজাৰ পৰা বা দক্ষিণ গাজালৈ গৈছে বহুতক এতিয়া ইজিপ্তলৈ যোৱাৰ বাবেও এটা প্ৰস্তুতি চলাইছে ইজৰাইল চৰকাৰে কাৰণ তেওঁলোকে এটা আশা কৰিছে যে যিহেতু বহুত লোকৰ মৃত্যু হ'ব ইজৰাইলৰ যিটো যদি আক্ৰমণ হয় 10,000 সেনাই যদি প্ৰাথমিক আক্ৰমণ কৰে বা মিছাইল নিক্ষেপ কৰে তেনেহ'লে গাজাৰ বৃহৎ সংখ্যক লোক তাত গাজাখনত প্ৰায় 20 লক্ষাধিক লোক তাত বাসিন্দা আছে সেই লোকসকলক পলাই যাবৰ বাবে বা কিছুমান নিৰাপদ স্থানলৈ যাবৰ বাবে ইজিপ্তৰ বৰ্ডাৰটো মুকলি কৰি দিয়াৰ কথা তেওঁলোকে ঘোষণা কৰিছে তাৰমানে ইজৰাইলৰ সেই বৰ্ডাৰৰ পৰা তেওঁলোক তালৈ যাব পাৰিব কিন্তু দেখা গৈছে যে সেই সিদ্ধান্ত লোৱাৰ পাছতো কিন্তু এতিয়া কিছু বিভ্ৰান্তিৰ সৃষ্টি হৈছে আচলতে ইজিপ্ত সীমান্তৰে সেই লোকসকলে যোৱাৰ ব্যৱস্থা কৰিলে নতুন এটা বেলেগ পৰিৱেশৰ সৃষ্টি হ'ব নেকি কাৰণ ইতিমধ্যে বেঞ্জামিন নেতানিয়াহুৱে কৈছে যে তেনেকুৱা ধৰণৰ কোনো যুদ্ধবিৰতি ঘোষণা কৰা নহ'ব আৰু তেওঁলোকক যাবলৈ দিয়াৰ ব্যৱস্থা কৰা নহ'ব কিন্তু ইতিমধ্যে তথ্য আহিছে যে ইজিপ্ত সীমান্ত মুকলি কৰি দিলে গাজাৰ বহু লোক তাত আশ্ৰয় গ্ৰহণ কৰিব পাৰিব আৰু আশ্ৰয় গ্ৰহণ কৰাৰ লগে লগেই হয়তো যিটো ৰাষ্ট্ৰসংঘই যিটো কৈছে যে বহু লোকৰ মৃত্যু হ'ব বা বহু এটা ভয়ানক পৰিৱেশ সৃষ্টি হ'ব কিছুসংখ্যক উগ্ৰপন্থী বা সন্ত্ৰাসবাদীক আক্ৰমণ কৰাৰ নামত বা তেওঁলোকক নিধন কৰাৰ নামত বেলেগ লোক বহুত মৰিব বহুত লক্ষ লক্ষ লোক মৃত্যু হ'ব পাৰে গতিকে এনেকুৱা এটা পৰিৱেশ সৃষ্টি হৈছে যদিও লোকসকলক আঁতৰি যাবলৈ ইজৰাইলে নিৰ্দেশ দিছে কিন্তু আঁতৰি ক'লৈ যাব ক'ত আশ্ৰয় ল'ব তাত খাদ্য পাতি পাবনে নাই এনেকুৱা ধৰণৰ বিভিন্ন বিষয় আহিছে তাৰ মাজতে সেই যিসকল লোক পলায়ন কৰিছে তেওঁলোকক ইজিপ্ততে যাবলৈ দিয়া হ'বনে নহয় বা ইজিপ্ত সীমান্ত যদিও মুকলি কৰি দিয়া হৈছে বুলি ঘোষণা কৰা হৈছে কিন্তু তাত প্ৰৱেশ কৰিবলৈ বহুতে অস্বীকাৰ কৰিছে ইফালে ৰাষ্ট্ৰসংঘই বাৰে বাৰে কৈছে যে গাজাত ইজৰাইলে আক্ৰমণ কৰাটো খুব ভাল কথা নহ'ব বা তেনেকুৱা ধৰণৰ ঘটনা সংঘটিত কৰিলে গোটেই বিশ্বত এটা বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হ'ব ইজৰাইলৰ প্ৰতি এটা বিৰূপ মনোভাৱ গোটেই বিশ্বই গ্ৰহণ কৰিব যদিও এই মুহূৰ্তলৈকে ইজৰাইলৰ পক্ষত বিশ্বৰ শক্তিশালী ৰাষ্ট্ৰসমূহ আছে ইজৰাইলক সমৰ্থন দিছে কিন্তু তাৰ অৰ্থ এইটো নহয় যে হামাছক নিঃশেষ কৰাৰ নামত গাজাক আক্ৰমণ কৰিব গাজাক গোটেই উত্তৰ দক্ষিণ প্ৰান্তত আক্ৰমণ কৰিব কাৰণ তেনেকুৱা ধৰণৰ পৰিৱেশ সৃষ্টি কৰিলে যে গাজাৰ 20 লক্ষাধিক লোকৰ কি অৱস্থা হ'ব এখন মৰিশালীন পৰিণত হ'ব গতিকে এনেকুৱা এটা পৰিৱেশৰ বাবে আজি ৰাষ্ট্ৰসংঘৰ পৰা সকিয়নি দিয়া হৈছে যে ইজৰাইলে সেইটো কাম কৰিব নালাগে তাৰ বিপৰীতে তেওঁলোকে কৈছে যে
যুদ্ধবিৰতি ঘোষণা কৰা হওক, যুদ্ধবিৰতি ঘোষণা কৰি সেই লোকসকলক সেই যুদ্ধবিৰতিৰ সময়ছোৱাত সেই সময়ছোৱাত যাতে তেওঁলোকে আক্ৰমণ নকৰে, সেই আক্ৰমণ নকৰা সময়ছোৱাত যাতে সাধাৰণ লোক নিৰাপদ স্থানত আশ্ৰয় ল'ব পাৰে, তেওঁলোকে খাদ্য পানী এনেকুৱা ধৰণৰ বস্তুবিলাক তেওঁলোকে যিবিলাক নিত্য ব্যৱহাৰ্য প্ৰয়োজনীয় বস্তু সেইবিলাক যাতে সংগ্ৰহ কৰিব পাৰে, সেই এটা কিছু কিছু সময় তেওঁলোকে যুদ্ধবিৰতি বা আক্ৰমণ নকৰাৰ পৰামৰ্শ দিছে। ইফালে দেখা গৈছে যে আমেৰিকাই এটা কিছু সকিয়নি দিছে, যদিও আমেৰিকাই যুদ্ধৰ সময়ত খুব তৎপৰ হয়, যিকোনো দেশৰ যুদ্ধৰ মাজত মাৰ্কিন যুক্তৰাষ্ট্ৰ বহুত তৎপৰ হয়, তেওঁলোক মাৰ্কিন ৰাষ্ট্ৰৰ স্থিতি বা তেওঁলোকৰ ভূমিকাই বহুত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে, তেওঁলোকৰ স্থিতিয়ে বহুত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধই হওক বা আফগানিস্তানৰ যুদ্ধই হওক বা আজি গাজা আৰু ইজৰাইলৰ মাজৰ যুদ্ধতে হওক, মাৰ্কিন যুক্তৰাষ্ট্ৰ এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। শেহতীয়াকৈ মাৰ্কিন যুক্তৰাষ্ট্ৰই ইজৰাইলৰ লগত সমৰ্থন দিছে, ইজৰাইলৰ কাষত আছে, ইজৰাইললৈ আহিছিল মাৰ্কিন যুক্তৰাষ্ট্ৰৰ প্ৰতিৰক্ষা সচিব, তেওঁ ইজৰাইললৈ আহি তেওঁ দুৰ্গত লোকসকলক খবৰ লৈছিল, যিসকল লোক আক্ৰান্ত হৈছে, যিসকল ইজৰাইলৰ লোক নিহত হ'ল প্ৰথম অৱস্থাত হামাছৰ আক্ৰমণত, সেই লোকসকলৰ অৱস্থাৰ বুজ লৈছিল আৰু মাৰ্কিন যিগৰাকী বৈদেশিক সচিব আহিছিল তেওঁক ইজৰাইলৰ চৰকাৰে গোটেই পৰিস্থিতিটো বৰ্ণনা কৰিছিল, হামাছৰ সন্ত্ৰাসবাদীয়ে কেনেকুৱা ধৰণৰ ভয়ংকৰ পৰিৱেশ সৃষ্টি কৰিছে, কেনেকুৱা ধৰণৰ শিশু মহিলাৰ ওপৰত অত্যাচাৰ চলাইছিল, সেই ধৰণৰ আলোকচিত্ৰ ভিডিঅ' মাৰ্কিন যুক্তৰাষ্ট্ৰৰ বৈদেশিক সচিবগৰাকীৰ হাতত অৰ্পণ কৰিছিল বা প্ৰদৰ্শন কৰিছিল। কিন্তু শেহতীয়াকৈ ইজৰাইলে যিটো গাজাক আক্ৰমণ কৰাৰ লক্ষ্য লৈছে বা গাজা দখল কৰাৰ যিটো সিদ্ধান্ত লৈছে, সেই সিদ্ধান্তৰ কিন্তু বিৰোধিতা কৰিছে আমেৰিকাই। আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে ইতিমধ্যে ইজৰাইললৈ বাৰ্তা প্ৰেৰণ কৰিছে বা তেওঁ বাৰ্তা দিছে যে ইজৰাইলে গাজাক আক্ৰমণ কৰক বা হামাছক বিৰুদ্ধে কঠোৰ সিদ্ধান্ত লোৱাৰ কথা ঘোষণা কৰিছে, যদিও যদি গাজা দখল কৰাৰ তেওঁলোকে মনোভাৱ লয় বা গাজা দখল কৰিব বিচাৰে তেনেহ'লে আন এক ভয়ংকৰ পৰিৱেশ সৃষ্টি হ'ব, গতিকে সেইটো নকৰিবৰ বাবে মাৰ্কিন যুক্তৰাষ্ট্ৰই সকিয়নি দিছে। স্বাভাৱিকতে মাৰ্কিন যুক্তৰাষ্ট্ৰৰ এই স্থিতিয়ে, জো বাইডেনৰ স্থিতিয়ে ইজৰাইলক কিছু থমকাবলৈ বাধ্য হ'ব, যদিও ইজৰাইলে গাজা দখল কৰাৰ মনোভাৱ লৈছে, হামাছক সম্পূৰ্ণৰূপে নিঃশেষ কৰি এটা নতুন যুগৰ সূচনা কৰিব বুলি প্ৰধানমন্ত্ৰী নেতান্যাহুৱে ঘোষণা কৰিছে, কিন্তু তাৰ সমান্তৰালভাৱে গাজা দখল কৰি লোৱাৰো তেওঁলোকে পৰিকল্পনা কৰিছে, কিন্তু সেই গাজা দখল কৰি লোৱাৰ যিটো পৰিকল্পনা, সেই পৰিকল্পনাটোক বাধা দিবলৈ বা সেই তেনেকুৱা ধৰণৰ পৰিকল্পনা নল'বলৈ মাৰ্কিন ৰাষ্ট্ৰপতি জো বাইডেনে যি নিৰ্দেশ দিছে বা যেনেকুৱা ধৰণৰ মন্তব্য কৰিছে, সেইটোৱে কিন্তু যুদ্ধখনৰ এটা গতি বেলেগ পথলৈ লৈ যাব পাৰে। যদিও জো বাইডেনৰ এই নিৰ্দেশৰ পিছত বেঞ্জামিন নেতান্যাহুৱে কোনো ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই বা টুইটাৰত কোনো ধৰণৰ কথা কোৱা নাই, কিন্তু এই মুহূৰ্তলৈকে কিন্তু 10,000 সামৰিক বাহিনী, 10,000 ইজৰাইলৰ প্ৰতিৰক্ষা বাহিনী সাজু কৰা হৈছে গাজাৰ উত্তৰ প্ৰান্তত আক্ৰমণ কৰিবলৈ, যি উত্তৰ প্ৰান্তৰ পৰা মানুহখিনিক পলাই যাবলৈ দিয়া হৈছে। গতিকে এই মুহূৰ্তলৈকে কিন্তু গোটেই পৰিৱেশ জটিল হৈ আছে, এই মুহূৰ্তলৈকে তাত যুদ্ধত দুই পক্ষৰ যুদ্ধত বিৰিণাৰ মৰণৰ দৰে অৱস্থা হৈছে সাধাৰণ লোকসকলৰ, সাধাৰণ বাসিন্দাসকলক। আমি বিভিন্ন সময়ত ভিজুৱেল আহিছে, বিভিন্ন ধৰণৰ আমি তথ্য লাভ কৰিছোঁ যে চিকিৎসালয়ত পানী নোহোৱা হৈছে, তাত বিদ্যুৎ নাই, তাত বিভিন্ন ধৰণৰ সা সামগ্ৰী নাই, চিকিৎসক নোহোৱা হৈছে, গতিকে হস্পিটেলসমূহত এটা ভয়ংকৰ পৰিৱেশ সৃষ্টি হৈছে আৰু বিনা চিকিৎসাৰে, বিনা পানী, বিনা ঔষধেৰে বহু লোকৰ মৃত্যু হোৱাৰ তথ্য আহিছে। তাৰোপৰি যিসকল লোক ঘৰ বাৰী পলাইছে, ইজিপ্ত সীমান্তৰ ফালে যাব খুজিছে, দক্ষিণ গাজালৈ যাব খুজিছে, সেই এলেকাবিলাকতে ভয়ংকৰ পৰিৱেশ সৃষ্টি হৈছে। গতিকে ৰাষ্ট্ৰসংঘই এই মুহূৰ্ততে খুব কঠোৰ স্থিতি লোৱা নাই যুদ্ধখন নিৰ্বাপিত কৰাৰ বাবে, কিন্তু এটা কথা ঠিক, জো বাইডেনে যদি কিছু কঠোৰ সিদ্ধান্ত লয় আক্ৰমণৰ ক্ষেত্ৰত, যদি তেওঁ আৰু কঠোৰ স্থিতি লয় যে দুয়োটা পক্ষৰ মাজত যদি তেওঁ মধ্যস্থতাকাৰী হিচাপে এটা স্থিতি গ্ৰহণ কৰিব পাৰে, তেনেহ'লে হয়তো যুদ্ধখনে কিছু খাম কাটিব পাৰে। যদিও এতিয়া যুদ্ধবিৰতিৰ কথা ওলাইছে, দুয়োটা পক্ষৰ মাজত যুদ্ধবিৰতিৰ কথা ওলাইছে, কিছু সময়ৰ কাৰণে যুদ্ধ সম্বৰণ কৰাৰ কথা ওলাইছে, কিন্তু এতিয়া এই মুহূৰ্তলৈকে কিন্তু তেনেকুৱা ধৰণৰ আনুষ্ঠানিক ঘোষণা হোৱা নাই, বৰং বেঞ্জামিন নেতান্যাহুৱে টুইটাৰত কৈছে যে কোনো ধৰণৰ চিজফায়াৰ কৰা হোৱা নাই। গতিকে স্বাভাৱিকতে বস্তুটো ধূসৰ হৈ আছে, যুদ্ধবিৰতি হ'বনে নহয়, বৰং যুদ্ধবিৰতিৰ নামত ইজৰাইলে নতুন ৰণকৌশল তৈয়াৰ কৰিব নেকি, এনেকুৱা ধৰণৰ কথাবিলাকো আহিছে। হয়তো এই 24 ঘণ্টাত আমি গম পাম যে গাজাৰ উত্তৰ পাৰত ইজৰাইলে আৰু কঠোৰ আক্ৰমণ কৰিব, অতি শক্তিশালী আক্ৰমণ কৰিব, তাৰ পৰিণাম কিন্তু বিশ্ববাসীয়ে দেখিব, গাজা বা ইজৰাইলৰ লোকসকলেও বহু ক্ষয় ক্ষতিৰ সন্মুখীন হ'ব লাগিব। আজিৰ সময়ত সঁচাকৈ এই যুদ্ধই গোটেই বিশ্বতে এটা ভয়ংকৰ পৰিৱেশ সৃষ্টি কৰিছে, আতংকৰ পৰিৱেশ সৃষ্টি কৰিছে।